হয় লোকসভা নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে বিজেপি দলটোৱেও ব্যাপক তৎপৰতা বৃদ্ধি কৰিছে যোৰহাট লোকসভা সমষ্টিৰ পৰা সাংসদ তপন কুমাৰ গগৈ নামেই পুনৰ তেওঁৱেই পুনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো এক প্ৰকাৰ নিশ্চিত হৈছে যদিও চিকিৎসাজনিত কাৰণত তপন কুমাৰ গগৈ বৰ্তমান সোঁহৰিৰে নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিব পৰা নাই কিন্তু তেওঁলোকৰ সমষ্টিৰ যোৰহাট লোকসভা সমষ্টিৰ দলীয় কৰ্মকৰ্তাসকল পূৰ্ণৰূপে সাজু হৈছে আৰু ব্যাপক প্ৰস্তুতি চলাইছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ৰুদ্ৰসাগৰত আৰু ইয়াতো ব্লক পৰ্যায়ত ব্লকে ব্লকে আচলতে এইকেইদিন মিটিং চলিছে তেওঁলোকৰ সভা অনুষ্ঠিত হৈছে কি ধৰণে তপন কুমাৰ গগৈক জয়ী কৰাব পাৰি তাৰে প্ৰস্তুতি চলিছে আৰু ব্যাপক উৎসাহ দেখা গৈছে বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও যোৰহাট লোকসভা সমষ্টিত সভাত অংশগ্ৰহণ কৰিবহি তেওঁ কেইবাটাও কাৰ্যসূচী লৈ আহিব আহিব প্ৰধানমন্ত্ৰীগৰাকী তাকো লৈ উৎসাহী হৈ পৰিছে মোৰ কাষত বৰ্তমান আছে এইসকল কৰ্মী ইয়াত আছে বিজেপিৰ কাৰ্যনিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য কুশল দৌৰি জানিব বিচাৰিম কি ধৰণে চলিছে প্ৰস্তুতি ইতিমধ্যে ইলেকশ্যন ঘোষণা কৰাৰ পাছৰ পৰা আমি বিশেষভাৱে শিৱসাগৰ সমষ্টিয়ে এইবাৰ আমাৰ প্ৰাৰ্থীগৰাকীক তপন কুমাৰ গগৈ ডাঙৰীয়াক যাতে আমি এটা ভাল মাৰ্জিন দি পিনে শিৱসাগৰৰ পৰা আমি আগবঢ়াই পঠাব পাৰোঁ তাৰ কাৰণে প্ৰস্তুতি সভাবিলাক চলি আছে বিভিন্ন পৰ্যায়ত সভা সমিতি হৈছে আজি আমি বিশেষভাৱে সমষ্টিৰ আমাৰ আটাইকেইটা মণ্ডলৰ মিলি পিনে আজি আমি সমষ্টিটোৰ নিৰ্বাচনী প্ৰস্তুতিৰ কাৰণে আমি আজি সাজু হ'বলৈ ওলাইছোঁ কিমান আশাবাদী আমি হাণ্ড্ৰেড পাৰ্চেণ্ট আশাবাদী হি আৰু বৰ্তমান ঈশ্বৰৰ কৃপা ৰাইজৰ আশীৰ্বাদ আছে দাদাৰ লগত তেখেত বৰ্তমান সুস্থ বহুতখিনি সুস্থ দাদা আমাৰ মাজত আহি পোৱাৰ লগে লগে আপোনালোকে দেখা পাব যে দলীয় কৰ্মীসকল দুগুণ উৎসাহী হৈ পৰিব আৰু আমি সেই উৎসাহেৰে কাম কৰি যাবলৈ এতিয়া আমি বদ্ধপৰিকৰ হৈছো বিৰোধী সম্পূৰ্ণ নিষ্প্ৰভ হৈ আছে বিৰোধী বুলি বিৰোধী বুলি কোনে আহিব কি কথা বুলি আমাৰ কোনো তাত মানে প্ৰশ্ন বা তেনেকুৱা কথা নাহে আমাৰ আচলতে আমি এইবাৰ চাৰিশ পাৰ আকৌ এবাৰ মোদী চৰকাৰ আমি সেইটো শ্লোগানে আগবাঢ়িছো গতিকে আমাৰ তপন দা এইবেলি জিকিবতো জিকিবই কি কব আমিতো এইটোৱে কম এতিয়া অপ্ৰতিৰোধ বিজেপি কেতিয়াও ইয়াত বিৰোধী শক্তি আছে বুলি আমি ভবা নাই তথাপিও আমি শত্ৰুক দুৰ্বল বুলি ভাবি আমি কাম নকৰোঁ বিশেষকৈ ভাৰতীয় জনতা পাৰ্টী এইটো আদৰ্শ নহয় যিটো কাম কৰি যাব লাগে আমাৰ সাময়িকভাৱে সকলোখিনি মিলি পিনে আমি কাম সংগঠনৰ কাম কৰি যাওঁ সেইটো কাৰণে এইবাৰ ইজবাৰ চাৰ্চ পাৰ মোদী চৰকাৰ আকৌ তপন কুমাৰ গগৈ হয়তো কাইলৈ আহি উপস্থিত হ'বহি আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ন ন মাৰ্চত যোৰহাট লোকসভা সমষ্টিত আহিব কি ধৰণে আপোনালোকে সাজু হৈছে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিখন সভা আছে আমাৰ যিটো লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ লগতে বিভিন্ন ধৰণৰ আমাৰ ডেভেলপমেণ্টৰ কামৰ শুভ উদ্বোধন কৰিব যোৰহাটৰ পৰা গতিকে সেই সভালৈকে আমি শিৱসাগৰ ৰাইজ হিচাপে আমি সাত হেজাৰ মানুহ যাবৰ কাৰণে ইতিমধ্যে আমি প্ৰস্তুতি চলাইছোঁ আৰু ইপিনে ইতিমধ্যে আমাৰ সেই সভাৰ কাৰণে প্ৰস্তুতি সম্পূৰ্ণ হৈছে হয় এই ধৰণেই তেওঁলোক ব্যস্ত হৈ পৰিছে এটা লক্ষণীয় দিশ হ'ল যে এই ইয়াত যোৰহাট লোকসভা সমষ্টিত মূল প্ৰতিদ্বন্দ্বী যদিও কংগ্ৰেছ দলৰে কংগ্ৰেছ দলৰ প্ৰাৰ্থী থাকিব বুলি ভবা হৈছে কিন্তু কংগ্ৰেছে শিৱসাগৰ জিলাত যোৱা এক মাহ ধৰি কোনো ধৰণৰ কাৰ্যসূচীয়ে গ্ৰহণ কৰা নাই তাক লৈ আচলতে ব্যাপক চৰ্চা চলিছে বিৰোধী দলৰ মাজতো কাৰণ সম্পূৰ্ণ নিষ্প্ৰব হৈ আছে কংগ্ৰেছ দল তাৰ বিপৰীতে বিজেপি কৰ্মীসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা আৰু প্ৰতিদিনে এই ধৰণেই তেওঁলোকে বিভিন্ন প্ৰান্তত প্ৰচাৰ সভা অনুষ্ঠিত কৰিছে দলীয় সাংগঠনিক সভা অনুষ্ঠিত কৰিছে যাৰ এই লক্ষ্যৰে যাতে আগন্তুক লোকসভা নিৰ্বাচনত বিপুল ভোটত যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীক বিজেপিৰ প্ৰাৰ্থীগৰাকীক যাতে জয়যুক্ত কৰাব পাৰে তাৰ বাবে এই ধৰণেই তেওঁলোক সাজু হৈছে